বাবে আপুনি আপোনাৰ স্মার্টফোনৰ প্লে ষ্টোৰ ওপেন কৰক। প্লে ষ্টোৰ ওপেন হোৱাৰ পাছত আপুনি সার্চত ক্যাপিটেল লেটাৰত ডিক্সা সার্চ কৰাৰ লগে লগে দেখিব লোগো হহ ডিক্সা প্ল্যাটফর্ম ফর স্কুল এডুকেশন বুলি আহি গৈছে। ইয়াক সিলেক্ট কৰক। সিলেক্ট কৰি ইনস্টল কৰক। স্ক্যানিং হৈছে। এয়া ডিক্সা। এতিয়া আপুনি ডিক্সা ওপেন কৰক। এয়া ডিক্সাৰ ওয়েলকাম স্ক্রিন। এইটো হৈছে ডিক্সাৰ লোগো। দেখিছেনে এখন ওয়েলকাম টু ডিক্সা। ইয়াৰ পৰা আপুনি আপোনাৰ মনে বিচৰা ভাষাটো সিলেক্ট কৰি ল'ব পাৰে। ধৰি লওক এতিয়া আমি ইংলিছ সিলেক্ট কৰিছোঁ। কণ্টিনিউ কৰক। টিচাৰ হিচাপে, ষ্টুডেণ্ট হিচাপে, পেৰেণ্টছ হিচাপে, নাইবা হেড টিচাৰ হিচাপে বা কোনো অফিচিয়েল হিচাপে আপুনি ইয়াক ডিক্সাত সার্চ কৰিব পাৰে। টিচাৰ হিচাপে আমি কণ্টিনিউ কৰিছোঁ। টিচাৰ হিচাপে কণ্টিনিউ কৰাৰ লগে লগে ইয়াত বোর্ডখন আপুনি এন্ট্রি কৰিব লাগিব। ষ্টেট বোর্ড আমি এন্ট্রি কৰিছোঁ আসাম। সাবমিট লগে লগে মিডিয়াম সিলেক্ট কৰক। আসামিজ সাবমিট। ক্লাছ সিলেক্ট কৰক। ধৰি লওক আমি প্ৰথম এই পাঁচটা ক্লাছ সিলেক্ট কৰিছোঁ। সাবমিট কণ্টিনিউ। এই প্ৰক্ৰিয়াত গৈ থাকিলে আপোনালোকে শেষত এই স্ক্ৰীনখন দেখা পাব। ইয়াত দেখিছে প্ৰত্যেকটো ক্লাছ আৰু প্ৰত্যেকটো মিডিয়াম ইয়াত আহিছে। ইয়াত ধৰা হ'ল আসামিজ মিডিয়ামৰ ক্লাছ ওৱানৰ আপোনালোকে যিকোনো এটা, ধৰি লওক গণিতেই, এয়া চাব বিচাৰিছে। দেখিছেনে ইয়াত সকলোবিলাক পাঠ এক্সপ্ল'ৰ হৈছে আৰু সকলোবিলাক পাঠৰ বেলেগ বেলেগ ধৰণে কিছুমান কণ্টেণ্টছ দিয়া আছে। একেধৰণে আপোনালোকে ইয়াৰ পৰা যদি বেক হয় তেতিয়াহ'লে বেলেগ এটা ক্লাছ চাব পাৰিব। ধৰক আসামিজ মিডিয়ামৰ ক্লাছ থ্ৰীৰ আমি গণিত চাব বিচাৰিছোঁ। এয়া গণিত। ডিক্সাত থকা কণ্টেণ্টছসমূহ টিচাৰ আৰু ষ্টুডেণ্ট বেছড বুলি কিয় কোৱা হয় এই কণ্টেণ্টছসমূহ এক্সপ্ল'ৰ কৰিলে আপোনালোকে ধৰিব পাৰিব। ধৰা হ'ল ইংলিছ মিডিয়ামৰ ক্লাছটোৰ বিগিনাৰ্ছ ইংলিছ অ'পেন কৰিলোঁ। ইয়াৰ কি ফাইলটি অ'পেন কৰিলোঁ। ইয়াৰ যিকোনো এটা কণ্টেণ্ট আমি অ'পেন কৰিছোঁ। অলপ সময় ল'ব। ইয়াত চাওক, মেথছ ইচ পিকচাৰ উইথ ইচ কৰস্পণ্ডিং একশ্যন ৱৰ্ড। ইয়াত ছাত্ৰ ছাত্ৰীয়ে ইয়াৰ পিকচাৰসমূহ দেখি পেলাই ইয়াৰ শ্লাইডসমূহ ইয়াৰ পৰা ইয়ালৈ এনেদৰে এৰেঞ্জ কৰিব পাৰিব। তেওঁলোকে যিহেতু অকল চোৱাৰ উপৰিও ইয়াত নিজেই কৰিব পৰাৰ বাবে তেওঁলোকে লাৰ্ণিংটো ফান লাৰ্ণিং হ'ব আৰু আনন্দ পাব। তেওঁলোকে ইণ্টাৰেষ্টো পাব। তেওঁলোকে নিজেই ইয়াক জাজমেণ্টো কৰিব পাৰিব হৈছেনে নাই হোৱা। এয়া যিহেতু ৰাইট চিন আহিছে অৰ্থাৎ তেওঁলোকে এডজাষ্ট কৰা শ্লাইডকেইখন শুদ্ধ হৈছে। ঠিক একেধৰণে নেক্সটোলৈ গুচি যোৱাৰ লগে লগে আৰু শ্লাইড থাকিলে তাত আহিব, আৰু যদি কেনেবাকৈ নাথাকে তেতিয়াহ'লে তেওঁলোকে কিমান নম্বৰ পাইছে আৰু কিমান সময়ৰ ভিতৰত কৰিব পাৰিছে ইত্যাদি ওলাই আহিব। আকৌ ইয়াৰ পৰা বেক হ'ব পাৰে। অ'কে কৰিব। ইয়াত আপুনি কিপ হেল্ডি নামৰ যিটো কণ্টেণ্ট তাৰ ক্ৰিয়েটৰজনক ৰেটিং কৰিব পাৰে। ৰেটিং কৰি আপোনাৰ নিজৰ মনোভাৱখিনি ইয়াত লিখি ছাবমিট কৰিব পাৰে। ইয়াৰ লগতে আপুনি বন্ধুবৰ্গৰ লগত বা আনৰ লগত শ্বেয়াৰ কৰিব পাৰে। যেনেদৰে দ্য টয়মেন অ'পেন কৰিছোঁ আমি। আৰ ইউ গয়িং টু এ গাৰ্ডেন
Or have you seen a garden? There are many things in a garden. Cast a watch. Which are chain in a garden? Back holo. Back hoa lage lage. E the toyment chapter to apni aru bar lagor share kori ba bisai se. Tetia apni e share button at jabo. Share. Ea apni share link share kori ba pare. WhatsApp e hok naiba message te hok mail te hok apuni eblag share kori eta pathot thoka QR code tu sahayato ami Diksha kisuman e content explore koribo paru QR code tur babe path tur usorole ni apuni iyat click korok aru scan korok ya scanning complete hoise Complete हुआ लगे लगे, अमार अनुष्ठान प्रतिष्ठान पाठ टूर, ये कंटेंट्स हमो याद आहिसे, याद अपुनी प्ले कोरी बो पारे, नहले डाउनलोड कोरी रखी बो पारे।